নমস্কাৰ। দেশত প্ৰতিদিনে কোভিডৰ সংক্ৰমণ বাঢ়ি আছে যদিও দৈনিক আৰোগ্য লাভ কৰাৰ সংখ্যা সৰ্বাধিক। দেশত বিগত 24 ঘণ্টাত 1260গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ আৰু উক্ত সময়ছোৱাত 1404গৰাকী কোভিড আক্ৰান্তই আৰোগ্য লাভ কৰে। দুখ পৰ্যায়ে শুকুৰবাৰৰ দিনটোত দেশত পুনৰ 83গৰাকী কোভিড আক্ৰান্তই প্ৰাণ হেৰুৱায়। দেশত প্ৰতিদিনে কোভিডৰ সংক্ৰমণ বাঢ়ি আছে যদিও দৈনিক আৰোগ্য লাভ কৰাৰ সংখ্যা সৰ্বাধিক। দেশত বিগত 24 ঘণ্টাত 1260গৰাকীৰ দেহত ধৰা পৰে মাৰাত্মক কোভিড পজিটিভ আৰু উক্ত সময়ছোৱাত 1404গৰাকী কোভিড আক্ৰান্তই আৰোগ্য লাভ কৰে। দুখবৰ যে শুকুৰবাৰৰ দিনটোত দেশত পুনৰ 83গৰাকী কোভিড আক্ৰান্তই মৃত্যু সাপতে। দেশত সম্প্ৰতি চিকিৎসাধীন অৱস্থাত থকা কোভিড আক্ৰান্তৰ সংখ্যা হৈছে 13445গৰাকী। সমগ্র দেশের লগতে অসমতো বিগত 24 ঘণ্টাত 811গৰাকীৰ কোভিড পরীক্ষা করা হয় আর পরীক্ষার অন্তত এজনও কোভিড আক্রান্ত চিনাক্ত হওয়া নাই। তার বিপরীতে এজন কোভিড আক্রান্ত আরোগ্য লাভ করে। রাজ্যের সম্প্রতি চিকিৎসাধীন অবস্থা থাকা কোভিড আক্রান্তর সংখ্যা হয়েছে 5গৰাকী। কোভিডের সংক্রমণ রোধ করবলৈ দেশত স্বাস্থ্য বিভাগে দ্রুতগতিত অব্যাহত রাখিছে ভ্যাকসিন প্রদান প্রক্রিয়া। সমগ্র দেশত এতিয়ালৈ 184,52,44,856গৰাকীক প্ৰদান কৰা হৈছে ভেকচিন। সমগ্ৰ দেশৰ লগতে অসমতো এতিয়ালৈ 4,41,06,916গৰাকীক প্ৰদান কৰা হৈছে কোভিড ভেকচিন। এনেদৰে দেশত প্ৰতিদিনে কোভিডৰ সংক্ৰমণ বাঢ়ি আছে যদিও দৈনিক আৰোগ্য লাভ কৰাৰ সংখ্যা সৰ্বাধিক। দেশত বিগত 24 ঘণ্টাত 1260গৰাকীৰ দেহত ধৰা পৰে কোভিড পজিটিভ। উক্ত সময়ছোৱাত 1404গৰাকী কোভিড আক্ৰান্তই আৰোগ্য লাভ কৰে। দুখবৰ যে শুকুৰবাৰৰ দিনটোত দেশত পুনৰ 83গৰাকী কোভিড আক্ৰান্তই মৃত্যু সাপতে। কোভিডৰ সংক্ৰমণ ৰোধ কৰিবলৈ দেশত যুদ্ধকালীন গতিত ভেকচিন প্ৰদান প্ৰক্ৰিয়া অব্যাহত ৰাখিছে স্বাস্থ্য বিভাগে। দেশত এতিয়ালৈ 184,52,44,856গৰাকীক প্ৰদান কৰা হৈছে ভেকচিন। সমগ্র দেশের লগতে অসমতো এতিয়ালৈ 4,41,06,916গৰাকীক প্ৰদান কৰা হৈছে কোভিড ভেকচিন।